আজি কিছুদিন ধৰি এই সাইডৱাৰ ৰাঙাপানা অঞ্চলত বন্যহাতীৰ এটা উপদ্ৰৱ হৈ আছে আৰু ইয়াতে মানুহো বন্যহাতীৰ হাতত মৃত্যু হৈছে আৰু যিটো হাতী অকলশৰীয়া হাতী তাৰ নেচাৰটো মই যিটো দেখিছোঁ ই আচলতে মানুহ মৰা হাতী হয়তো আগতে কেইবাটাও মানুহ মাৰিছে আৰু আজি মই নিজে প্ৰত্যক্ষ কৰিলোঁ হাতীটো আমাৰ মলান গাঁৱত মানুহ মাৰি তাৰপৰা কিছু দূৰত 2 কিলোমিটাৰমান দূৰত হাতীটো ৰৈ আছে আৰু আমি যেতিয়া আগবাঢ়ি গৈছোঁ ফৰেষ্ট পাৰ্টি পুলিচ পাৰ্টি মোৰ ছিকিউৰিটি সকলো আগবাঢ়ি গৈছোঁ যে ব্লেংক ফায়াৰ কৰিছে ফৰেষ্টে কিন্তু আমাক খেদি আহিছে ভয় খোৱা নাই হাতীটো ভয় নকৰে গতিকে যেতিয়া ব্লেংক ফায়াৰ 20-25টা গুলি ফুটিছে তেতিয়া হাতীটো বেক কৰিছে আৰু হাতীটোৰ লক্ষণটো ভাল নহয় কাৰণ হাতীৰ লগত মোৰ এটা দীঘলীয়া সম্পৰ্ক আছে কিন্তু এই হাতীটো মই এটা চৰকাৰক আবেদন জনাম ইয়াক বলিয়া ডিক্লেয়াৰ কৰিবৰ কাৰণে কাৰণ হাতীটোৰ লক্ষণটো ভাল দেখা নাই ই হয়তো বহু মানুহ মাৰিব পাৰে আৰু সাহসটো মই দেখিছোঁ যে ইমানবিলাক মানুহ আছে ফৰেষ্ট ডিপাৰ্টমেণ্ট পুলিচ ডিপাৰ্টমেণ্ট আমাৰ পাব্লিকৰ ইমানবিলাক মানুহ দেখিও যিটো যেনেধৰণে সি খেদি আহিছে তাকতো কোনো ডিষ্টাৰ্ব ৰৈ থকা জেগাটোলৈহে গৈ থকা হৈছিল তো তাৰ নেচাৰ যিটো দেখিছে যে আৰু মানুহ মাৰিব গতিকে ইতিমধ্যে মই PCCFক জনাইছোঁ ফৰেষ্ট ডিপাৰ্টমেণ্ট আমাৰ DFO বা ৰেঞ্জাৰ আমাৰ লগতে আছে দুইজন গতিকে এতিয়াও অতি সোনকালে ছিৰিয়াছলি কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আৰু ইতিমধ্যে মোৰ নিজৰ হাতী ৰামুকো ইয়ালৈ আনিবলৈ দিছোঁ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ নামিনীত হাতী আছে তেনেকৈ সেইখিনি আনিবলৈ দিছোঁ যে সম্পূৰ্ণ নিৰাপত্তা এই অঞ্চলৰ মানুহক দিয়া হ'ব আৰু কোৰ্ডিনেশ্যন ৰাখিবলৈ আমি আহ্বান জনাইছোঁ যে ফৰেষ্ট ডিপাৰ্টমেণ্ট পুলিচ ডিপাৰ্টমেণ্ট আৰু আমাৰ যিখিনি পঞ্চায়তৰ ফালৰ পৰা সহযোগিতা আগবঢ়াব লাগে বঢ়াব মুঠতে মানুহক নিৰাপত্তা দিয়া হ'ব আৰু আপোনাৰ যিটো হাতী সেই হাতীটোৱে মানে সমগ্ৰ যি চাৰিদুৱাৰ অঞ্চলতে তেওঁ চোৱা চিতা কৰিব গোটেই চাৰিদুৱাৰ অঞ্চল ইয়াত চাৰিদুৱাৰ ৰেঞ্জ আৰু আমাৰিবাৰী ৰেঞ্জ গোটেই দুইটা অঞ্চলতে চোৱা চিতা কৰিব আৰু ইয়াৰ লগত যুঁজিবলৈ মোৰ হাতীটোহে দৰকাৰ হ'ব কাৰণ ইয়াৰ যিটো মই দেখিছোঁ চাইজ গতিকে ইয়াৰ লগত যুঁজ দিব পৰাকৈ হাতী লাগিব ইতিমধ্যে মই ৰামুক আনিব দিছোঁ গতিকে ময়ো এতিয়া কিছুদিন ডিউটিত নাছিলোঁ হাতী খেদা ডিউটিত আজিৰ পৰা ষ্টাৰ্ট হ'ল আৰু বন বিভাগৰ লোক অহা নাছিল বুলি অভিযোগ কৰিছে কাৰণ বন বিভাগৰ এটা মানে কমিউনিকেশ্যন গেপ আছে যে তেওঁলোকৰ যিটো এৰিয়া চাৰিদুৱাৰ পৰা ওচৰ কিন্তু ৰেঞ্জটো পৰে আমাৰিবাৰী ৰেঞ্জ গতিকে চাৰিদুৱাৰ ৰেঞ্জাৰে তেওঁ এৰিয়াত সোমাবলৈ ইচ্ছা কৰা নাছিলে বা আমাৰিবাৰী ৰেঞ্জৰ পৰা ৰাঙাপাৰা হৈ আহি পেলাই বালিপাৰা হৈ আহি পেলাই তেওঁ সময় লাগে এতিয়া আজি এটা কথা ঠিক কৰি দিছে যে দুইজনে মিলি পেলাই এই হাতীৰ অপাৰেশ্যনটো এৰিয়া বুলি কথা নাই দুইজনে মিলি পেলাই কৰিব আৰু ৰামুক লৈও কৰিবৰ কাৰণে ইতিমধ্যে বিভাগীয়ভাৱে তেওঁলোকক নিৰ্দেশ দিছে আৰু স্পেচিয়েল ফ'ৰ্চ আজিৰ পৰা দিয়াৰ কথা কৈছে গতিকে সম্পূৰ্ণ মানুহক নিৰাপত্তা দিয়াৰ ব্যৱস্থা আজিৰ পৰা কৰা হ'ব ধন্যবাদ